দাবী পারম্পরিক চীনা আর আয়ুর্বেদিক ঔষধ যি বহু শতিকা জুড়ে বিভিন্ন রোগ নিরাময়ত ব্যবহার হয়ে আহিছে। আজির দিনত ইয়ার পৰা বহুতো প্রসাধনের সামগ্রী তৈয়াৰ করা হয়। দেহর আভ্যন্তরীণ আর বাহ্যিক বিভিন্ন রোগ নিবারণত মহৌষধ হিসাবে ব্যবহার হয়ে আহিছে। বিভিন্ন ধরনের খাদ্যত রং হিসাবে ব্যবহার করা হয়। নমস্কার, আজি আমি আলোচনা করিম অপরাজিতার ঔষধি গুণাগুণের বিষয়ে। অপরাজিতা এবিধ লতা জাতীয় উদ্ভিদ। ইংরাজিত ইয়াক বিভিন্ন নামেরে জনা যায়। বহুল প্রচলিত নামটো হৈছে বাটারফ্লাই পি। বিভিন্ন ঠাইত ইয়াক বিভিন্ন থলুয়া নামেরে জনা যায়। ইয়ার বৈজ্ঞানিক নাম ক্লিটোরিয়া টার্নেটিয়া। ইয়ার উৎপত্তির মূল স্থল ইন্দোনেশিয়া। বিভিন্ন খাদ্য রং করা, শাক হিসাবে ব্যবহার করা, হার্বেল টি তৈয়ার করা আদিত ব্যবহার করা হয়। আহক আমি ইয়ার ঔষধি গুণাগুণবুর আলোচনা করো। অপরাজিতার গা গছ, পাত, ফুল, ফুলর গুড়া, শিপা, গুটি, ইয়ার পৰা উলিওয়ার রস আটাইবোৰ বিভিন্ন অসুখৰ ঔষধ হিসাবে ব্যবহার হয়। অপরাজিতাত থকা প্রোএন্থোসিয়ানিডিন নামৰ এন্টি অক্সিডেন্টে চকুৰ কেশিকালৈ রক্ত প্রবাহ সুগম কৰি চকুৰ বিভিন্ন সমস্যা যেনে কেটাৰেক্ট, গ্লুকোমা, চকুৰে জলক তপক দেখা, ৰেটিনাৰ সমস্যা, দুর্বল চকু, চকুৰ অসুখ আদি নিরাময়ৰ কাম কৰে। ইয়াত থকা ফ্লেভনয়েডৰ বাবে ই চুলি বৃদ্ধি ঘটায়, অকাল পক্কতা দূৰ কৰে আৰু চুলি সৰা বন্ধ কৰে। ইয়াত থকা এন্টি অক্সিডেন্টে কলাজেন আৰু ইলাষ্টিন সিন্থেসিস সক্রিয় কৰি ছালৰ সতেজতা অটুট ৰাখে, ছাল সুতৰা সুতৰ পৰা তথা বাধকৰ চিন দূৰ কৰে। পাৰম্পৰিকভাৱে ইয়াক যৌনৰোগৰ বিভিন্ন সমস্যা, বন্ধাপন, গনৰিয়া, মহিলাৰ বগাস্ৰা প্ৰবাহ, অনিয়মীয়া ঋতুস্ৰাৱৰ সমস্যা, প্ৰজননৰ সমস্যা আদিৰ চিকিৎসাত ব্যৱহাৰ কৰা হৈ আহিছে। তাৰোপৰি ই কামোদ্দীপকৰো কাম কৰে। ইয়াৰ ফুল পানীত উতলাই সিৰাপ বা চৰবত হিচাপে সেৱন কৰি স্পাৰ্ম কোৱালিটি উন্নত কৰিব পাৰি আৰু দেহলৈ সতেজতা তথা শক্তি আনিব পাৰি। ইয়াৰ সেৱনে গৰ্ভধাৰণ কৰাত সহায় কৰে তথা গৰ্ভাৱস্থাত ইয়াক চাহৰ বিকল্প পণ্য হিচাপে ব্যৱহাৰ কৰিব পাৰি। বয়স বৃদ্ধিৰ লগে লগে আমাৰ মগজুৰ বাবে অত্যাৱশ্যকীয় এচিটিকলিনৰ পৰিমাণ আমাৰ দেহত কমি আহে। অপরাজিতাত প্রচুর পরিমাণে অ্যাসিটোকলিন থাকে, গতিকে ইয়ার সেবনে আমার মগজুক স্বাস্থ্যবান করে রাখে, স্মৃতিশক্তি বৃদ্ধি করে আর মগজু কার্যকলাপ উন্নত করে। তারপরে ইয়ার সেবনে আমার স্নায়ুতন্ত্র কার্যকলাপ সক্রিয় করে তোলে। এইবর কারণতে ইয়াক ব্রেইন টনিক হিসাবেও ব্যবহার করা হয়। ইয়াত থকা ফ্লাভনয়েড, এন্থোসিয়ানিন আৰু ফেনোলিক কম্পাউণ্ডে আমাৰ দেহৰ ৰোগ তথা বাধকৰ বাবে হ্ৰাস হৈ অহা এণ্টি অক্সিডেণ্টৰ কাৰ্যকলাপ সক্ৰিয় কৰি তোলে। ইয়াৰ সেৱনে আমাৰ প্ৰস্ৰাৱ নিষ্কাশন নিয়মীয়া কৰি ৰক্তচাপ হ্ৰাস কৰে। বিষ তথা উখহা নিৰাময় কৰিব পৰা ক্ষমতাৰ বাবে ইয়াক পাৰম্পৰিকভাৱে চেতনানাশক ঔষধ হিচাপে ব্যৱহাৰ কৰা হৈ আহিছে। ইয়াৰ সেৱনৰ দ্বাৰা মনৰ চাপ, উৎকণ্ঠা আৰু হতাগ্ৰস্ততা দূৰ কৰিব পাৰি। ইয়াত থকা প্ৰচুৰ পৰিমাণৰ ফ্লেভনয়েডে দেহত জলনপূৰণ বিৰোধী উপাদান হিচাপে কাম কৰে। ইয়াৰ সেৱনে শ্বাসতন্ত্ৰৰ অসুবিধা দূৰ কৰি পানী লগা, কাহ তথা হাঁপানীৰ দৰে ৰোগ নিৰ্মূল কৰিব পাৰে। ই আহাৰৰ পৰা গ্লুক'জ শোষণ কৰি মধুমেহ ৰোগীৰ তেজৰ শৰ্কৰাৰ পৰিমাণ হ্ৰাস কৰে। অপরাজিতাত এইচ আই ভি বিরোধী সাইক্লোটাইড আৰু পেপটাইড থাকে, গতিকে ইয়াৰ সেৱনে এইচ আই ভিৰ লগত যুঁজাত দেহক সহায় কৰে। ইয়াত থকা সাইক্লোটাইডে কৰ্কট ৰোগৰ কোষ নাশ কৰি এই ৰোগ দেহত বিয়পাত বাধা দিয়ে। ইয়াৰ সেৱনে দেহৰ ষ্টেফিলোককাছ অউৰিয়াছ নামৰ গ্ৰাম পজিটিভ বেক্টেৰিয়াৰ বিৰুদ্ধে কাম কৰে। ই মৃগী ৰোগৰ ক্ষেত্ৰত এণ্টি কনভালচেণ্ট হিচাপে অৰ্থাৎ মাংসপেশী হঠাতে কোচ খাই অহাৰ বিৰুদ্ধে কাম কৰে।
ইয়াৰ সেৱনে ছালৰ নিচাই তলত থকা ৰক্তকেশিকাবোৰ কোমল কৰি তেজ ঠাণ্ডা পৰ সহায় কৰি আমাৰ জ্বৰ কমোৱাত সহায় কৰে। এছিয়াৰ মানুহৰ মাজত সৰ্পদংশন বা পতংগ দংশনৰ চিকিৎসা হিচাপে ইয়াৰ ব্যৱহাৰ প্ৰচলিত হৈ আহিছে। মূৰৰ বিষত পেইন কিলাৰৰ পৰিৱৰ্তে অপৰাজিতা ব্যৱহাৰ কৰি উপশম পাব পাৰি। ইয়াৰ পাতৰ ৰস টোপাল হিচাপে নাকত দি মূৰৰ বিষৰ পৰা পৰিত্ৰাণ পাব পাৰি। ফুড পয়জনিঙৰ দৰে সমস্যা দূৰ কৰি ইয়াৰ সেৱনে আমাৰ পাচনতন্ত্ৰ সুস্থ ৰখাত সহায় কৰে। ইয়াৰ সেৱনে আমাৰ ৰক্তক্ষৰণ ৰোধ কৰে আৰু তেজ পৰিষ্কাৰ কৰে। গৱেষণাত প্ৰমাণিত হৈছে যে ইয়াৰ সেৱনৰ দ্বাৰা মানসিক বিকাৰগ্ৰস্ততা উপশম কৰাব পাৰি। অপৰাজিতাৰ গুটি বা খিপাই আমাৰ দেহত ট্ৰাইগ্লিচাৰাইডছ আৰু কলেষ্ট্ৰল হ্ৰাস কৰি হৃদযন্ত্ৰ সুস্থ কৰি ৰাখে। ই আমাৰ দেহৰ অপ্ৰয়োজনীয় বিষাক্ত দ্ৰব্যবোৰ নিষ্কাশনত সহায় কৰে আৰু দেহৰ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। ইয়াৰ পৰা নিষ্কাশিত তেল গাঁঠিৰ বিষত মালিচ কৰি বাত বিষৰ দৰে ৰোগৰ পৰা উপশম পাব পাৰি। ইয়াৰ ৰস মৌ জোলৰ লগত মিহলাই সেৱন কৰি যকৃতৰ সমস্যা দূৰ কৰিব পাৰি। ইয়াক পানীত উতলাই তৈয়াৰ কৰা ৰসেৰে কুলকুলি কৰিলে ডিঙিৰ বিষ উপশম পাব পাৰি। এনে ৰসেৰে কেঁচুমৰীয়াৰ অংশ ধুই তাৰ বিষ নিবাৰণ কৰিব পাৰি। ইয়াৰ তেলেৰে যিকোনো ধৰণৰ ঘাঁ ধুই পৰিষ্কাৰ কৰিলে ঘাঁ শুকায় আৰু তাৰ পৰা হ'ব পৰা বিষক্ৰিয়া নিৰ্মূল হয়। ইয়াৰ শুকান ফুলৰ গুড়া বনাই মৌ জোলৰ লগত সেৱন কৰিলে গৰ্ভাশয়ৰ ৰক্তক্ষৰণ বন্ধ হয়। ইয়াৰোপৰিও অপৰাজিতাৰ সেৱন বা প্ৰয়োগৰ দ্বাৰা আন বহুতো দুৰাৰোগ্য ব্যাধি যেনে উচ্চ ৰক্তচাপ, কোষ্ঠকাঠিন্য, বদহজমি, শৰীৰ ফুলা, ডিঙিৰ গৰল, চুম পৰা, দাঁতৰ বিষ, জণ্ডিচ, কাণৰ বিষ, কিডনী ষ্টোন, হস্তিপাও, এলজাইমাৰ, আলচাৰ আদিৰ পৰা উপশম পাব পাৰি। আশা কৰোঁ আজিৰ তথ্যখিনিয়ে আপোনালোকক উপকৃত কৰিব। আগন্তুক ভিডিঅ'টোৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিব। ধন্যবাদ।